হয় বহুত ভাল লাগিছে দেই আপোনার লগত লগ পাই বহুত ভাল লাগিছে এটা কিবা কম বলি কৈছিল কি কৈছিল আপুনি এদুকে চাও হয় আপুনি ইয়া ই আছে 40 ফুট অ 40 ফুট হয় এটা মই এনেকে দাম হয় এটা আপুনি দেখিলে না হয় এটা এনেকে মই গাড় নলগ হয় বহুত ডাঙৰ কথা দেই বহুত তামোল লৈ আনিলে নাই এতিয়া আপুনি এনেকে মই কেতিয়াও জীৱনত দেখা নাই তামোল গছত উঠা এইটো আপুনি কবা দেখিছে নাই উঠা নাই দেখা নাই মানে ভৰিটো এনেই দুটা ভৰি জপাই পেলাই উঠে হয় হয় বগাব নোৱাৰে আকৌ বগাই আহিব হয় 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 এতিয়া আপুনি এইটো একদম থিয় থিয়কে গৈ আছে হয় আপুনি কেতিয়া পৰা কৰা এইটো বস্তু এইটো মোৰ 30 বছৰ হয় না না আপুনি সৰুতে আৰম্ভ কৰা কিমান সৰুতে আৰম্ভ কৰা 12 ভলক লালুং নয় হাই ফ্রেন্ডস দেখিছে নে আমার মজত ইমান এজন সুপারম্যান আছে ভলক লালুং ডাঙরিয়া শ্রী ভলক লালুং ডাঙরিয়া তেখেতে দেখিছে গছত কেনেকে উঠিছে দেখিছে নে তামোল গছত এয়া মই ভাবু পৃথিবীৰ তেওঁ কেই নম্বৰ ব্যক্তি হব গম নাপাওঁ মই কেতিয়াও জীৱনত দেখা নাই আপুনি এবাৰ খালি অলপ চপটমান উঠি দেখুৱাই দিয়কচোন কেনেকৈ যে আপুনি উঠিছে মানে কেনেকৈ উঠিছে বাৰু আপুনি হব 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 আহক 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 এইটো যে বৰ আচৰিত আৰু দেই হয় বহুত লালুং ডাঙরিয়া মানে এইটো নেদেখা বস্তু এটা মোক দেখুৱালে জীৱনত মই জীৱনৰ পৰা জন্ম হয় এইটো আচৰিত বস্তু দেখা বহুত ধন্যবাদ দেই ভগৱানে আপোনাক কুশলে মঙ্গলে ৰাখক ভগৱন্তে আপোনাক বহুত শক্তি দিয়ক দেই।